নিশ্চয়কৈ ভোগালীৰ ভোগক লৈ আজিও চহা অসমীয়া ৰাইজৰ মাজত উলাহে নধৰা পৰিৱেশৰ সৃষ্টি হৈ আছে। যিহেতু ভোগালী বুলি ক'লেই আনন্দ স্ফূৰ্তি আৰু ভোগে নধৰা এক পৰিৱেশৰ সূচনা হয়। মই তিয়কৰ গোৱালগাঁৱৰ এটা পৰিৱেশ দেখুৱাম, যিটো পৰিৱেশ আচলতে এই গাঁওখনক প্ৰতি বছৰে পহিলা মাঘৰ সন্ধিয়া দেখিবলৈ পোৱা যায়। যিহেতু এক পৰম্পৰা আছে, গাঁওখনৰ পৰম্পৰা আছে, যিহেতু পথাৰৰ সোণগুটি চপোৱাৰ পিছত পহিলা মাঘৰ দিনা ভোগালী বিহুৰ আয়োজন কৰাৰ পিছতেই পহিলা মাঘৰ দিনা গাঁওখনৰ সকলো একত্ৰিত হৈ চুঙা চাউল খায়। পৰম্পৰাগতভাৱে সেই চুঙা চাউল খোৱা পৰ্ব চলি আছে। মই গোটেই দৃশ্যটো দেখুৱাইছোঁ, সকলো প্ৰত্যেকগৰাকী মহিলা পুৰুষ মহিলা সকলো এই মুহূৰ্তত চুঙা চাউল তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। এই যে আচলতে থেতুৱৈ ধৰা জাৰতো সকলো প্ৰতিগৰাকী মহিলাই চুঙা চাউল প্ৰস্তুতৰ কাৰণে সকলো ধৰণৰ ব্যৱস্থা কৰিছে। কেনেকুৱা আজি প্ৰতি বছৰে এনেকুৱাকৈ চলি আহিছে? চলি আহিছে অঁ। ভাল লাগে হয়নে? ভাল লাগে, ভাল লাগে। আজি কিমান পৰিয়ালে একেলগে খোৱা হৈছে? আজি কমেও 30টামান পৰিয়াল, 30-35টামান পৰিয়াল। আনন্দ স্ফূৰ্তি পূৰা হয় আৰু? পূৰা হয় হয়। আৰু চুঙা চাউলৰ লগত কি হ'ব আৰু? হয়, মই অকণমান মই যদি সম্ভৱ হয় মই পৰিৱেশটো দেখুৱাম। সকলো চাওক, সকলো ডেকা গাভৰু সকলোৱে মিলি ইয়াতে আনন্দ স্ফূৰ্তি কৰিব আৰু তেওঁলোকৰ যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি মই দুগৰাকী দেউতাক বৰদেউতাক দেখিছোঁ, মই তেওঁলোকৰ কথাৰ পৰাও জানিব লাগিব। দেউতা, এই যি পৰম্পৰা গাঁৱত আজিকালি প্ৰায় নাইকিয়া হৈ গৈছে হয়নে? আপোনালোকে কিন্তু গাঁৱত সকলোৱে ধৰি ৰাখিছে এইটো পৰম্পৰা, মানে নাইকিয়া হৈ গৈছে। গতিকে নতুন প্ৰজন্মৰ কাৰণে আমি এই যে প্ৰতি বছৰে মাঘৰ 1 তাৰিখে এই চুঙা চাউল খোৱা মানে আয়োজন কৰি থাকোঁ। হয়, মানে এই উঠি অহা প্ৰজন্মক, উঠি অহা প্ৰথম প্ৰজন্মই যাতে দেখি যায় এনেকৈ চুঙা চাউল খায় বুলি। হয়, নাতি নাতিনীক দেখুৱাবৰ কাৰণে, নাতি নাতিনীক দেখুৱাবৰ কাৰণে আৰু এইটো চলি আহিছে, চলি আহিছে পূৰ্বৰ পৰা আমাৰ অতীজৰ পৰা চলি আহিছে। আজি আজি কিমান চুঙা পূৰা হৈছে দেউতা? মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, চুঙা কিমান পূৰা হৈছে আজি? চুঙা আমি প্ৰায় 150 চুঙা পূৰা হৈছে, আৰু হয়তো পুৰিবলগীয়া হ'ব পাৰে। কিমান পৰিয়ালে একেলগে খাব? এইটো আমাৰ গাঁওখনৰ সৰহসংখ্যক পৰিয়ালে, পৰিয়ালৰ সিমান সংখ্যাটো নাই বাৰু, হ'লেও গোটেই গাঁওখনে ধৰক আপুনি অলপ স্ফূৰ্তিও হয়, ফূৰ্তিটো ধুনীয়া ফূৰ্তি হয়, ল'ৰা ডেকা বুঢ়া বুঢ়ী সকলোৱে মানে নাচ বাগ কৰে, বাকী চখ কৰে, ফূৰ্তি কৰে, বিহু গায়, এই তেনেকৈ সকলোখিনি ফূৰ্তি কৰা হয় আৰু ৰাতিটো। যিহেতু আজি আজিৰ তাৰিখত ইতিমধ্যে বৰদেউতাই কৈছে গাঁৱত এইবিলাক নাইকিয়া হৈ গৈছে হয়নে? প্ৰায় নাইকিয়া হৈছে, আমি কিন্তু এৰা নাই, আমি পূৰ্বাপূৰ্বৰ পৰা কৰি আহিছোঁ আৰু কৰি যাম বুলি আশা কৰি আছোঁ। কাৰণ আপোনাৰ নতুন প্ৰজন্মখিনি শিকি যাওক, দেখি যাওক, সেইটো আমাৰ লগত এৱা গাখীৰ মিলে হয়নে? এৱা গাখীৰ আৰু দৈও গোটোৱা আছে, গুড় আছে, চেনি আছে, সকলোখিনি আমাৰ যোগাৰ থাকে আৰু। মই একুৰা খুব দপদপীয়া জুই জ্বলি আছে আৰু জুইৰ কাষত সকলো যুৱক যুৱতী বোৱাৰী জীয়ৰী সকলোৱে বিহুৰ তালে তালে ঢোলৰ চাপৰত সকলোৱে নাচি স্ফূৰ্তি কৰিছে। মই অকণমান সময়ৰ কাৰণে সকলো দৰ্শকক মই এই যি আনন্দ স্ফূৰ্তি সেই স্ফূৰ্তিৰ মাজলৈ লৈ যাব বিচাৰিছোঁ। মৰণ লাগে তোমালৈ, মৰণ লাগে তোমালৈ, ঐ যাওঁ
ধন্যবাদ জানাইছো এয়া আছিলে কিয়কৰ গোৱাল গাঁৱৰ পৰিবেশ গোটেই পৰিবেশটো মই পুনৰ দেখুৱাইছো সকলোৱে আনন্দ উল্লাসে নধৰা এটা পৰিবেশ সকলোৱে আনন্দ স্ফূৰ্তি কৰিছে আৰু এয়াই হয়তো অসমৰ সাতাম পুৰুষীয়া সংস্কৃতি ঐতিহ্য যি ঐতিহ্য কিন্তু গাঁৱৰ চহা কৃষক ৰাইজে সদায় ধৰি ৰাখিছে আৰু যিসমূহ পৰম্পৰাৰ জৰিয়তে আজিও কিন্তু অসমীয়া জাতি হৈ আছে অসমীয়া জাতি আজিও স্বাভিমানী অসমীয়া জাতি হিচাপে থিয় দি আছে বুলি আমি অৱগত কৰিব পাৰোঁ।